মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে সকলোৱে ভালেই আছা আৰু ভালকৈ পঢ়া শুনা কৰি আছা আজি তোমালোকৰ কাৰণে ইংৰাজী বিষয়ৰ গ্ৰামাৰ চেকশ্যনৰ টেন্সৰ ফিউচাৰ ইনফিনিট টেন্সৰ ব্যৱহাৰ সম্পৰ্কে এটি সুন্দৰ ভিডিঅ' লৈ আহিছোঁ তোমালোকে ভিডিঅ'টো মনোযোগেৰে শুনিবা আৰু ইয়াত থকা সূত্ৰ উদাহৰণ আৰু নিয়মবোৰ ভালকৈ বহি লিখি ল'বা ফিউচাৰ টেন্স ভৱিষ্যতকাল ফিউচাৰ টেঞ্চৰ চাৰিটা ভাগ আছে তাৰে প্ৰথম ভাগটো হ'ল ফিউচাৰ ইনফিনিট টেঞ্চ আমি আজি আলোচনা কৰিম ফিউচাৰ ইনফিনিটেঞ্চৰ ব্যৱহাৰ সম্পৰ্কে টেঞ্চ কাক বোলে সেইটো আমি জানি লওঁ যি বাক্য ভৱিষ্যতকালত কোনো এটা কাম সম্পাদন কৰা হ'ব অৰ্থ প্ৰকাশ কৰে তাকে ফিউচাৰ ইনফিনিটেঞ্চ বুলি কোৱা হয় ফিউচাৰ ইনফিনিটেঞ্চৰ বাক্যতা শুদ্ধকৈ লিখিবলৈ হ'লে ছাবজেক্ট প্লাছ চেল বা উইল প্লাছ মেইন পাৰ বা ভাৰ পইণ্ট প্লাছ অবজেক্ট বা এক্সটেনশ্যন আমি যিকোনো বাক্য গঠন কৰোঁতে কিছুমান গঠন প্ৰণালী আছে ঠিক সেইদৰে ফিউচাৰ ইনডিফিনিটেঞ্চৰ গঠন কৰোঁতে আমাৰ এই গঠন প্ৰণালীত লিখিব লাগিব যদি এই গঠন প্ৰণালী মতে নহয় তেন্তে ফিউচাৰ ইনডিফেণ্টিটেঞ্চ বাক্য আমি গঠন কৰিব নোৱাৰিম ইয়াতে এটা কথা তোমালোকে আগতেও গম পাইছা আজিও কৈ দিওঁ পিছ ইণ্ডিফিটনেছৰ ছাবজেক্টৰ পিছত ছাবজেক্ট অনুযায়ী কি অনুযায়ী ছাবজেক্ট অনুযায়ী শ্বেল বা উইল ব্যৱহাৰ কৰা হয় ছাবজেক্টটো যদি আই বা উই হয় ছাবজেক্টটো যদি কি হয় আই বা উই হয় তেতিয়া শ্বেল ব্যৱহাৰ কৰিব লাগে এইকেইটাৰ বাদে অৰ্থাৎ এই দুটা বাদে যিকোনো ছাবজেক্ট থাকিলে সেই চাবজেক্টৰ লগত আমি উইল ব্যৱহাৰ কৰিম সেই চাবজেক্টৰ লগত কি পঢ়িম ব্যৱহাৰ কৰিম উইল অৰ্থাৎ দুটা কথা মনত ৰাখিবা যে ফিউচাৰ ইণ্ডিফিটেচত ছাবজেক্টটোৰ পিছত ছাবজেক্ট অনুযায়ী শ্বেল বা উইল ব্যৱহাৰ কৰা হয় আই আৰু উই থাকিলে শ্বেল আৰু বাকী সকলোবোৰ ছাবজেক্টৰ লগত উইল ব্যৱহাৰ কৰা হয় এতিয়া আমি আহ আহ ফিউচাৰ ইণ্ডিফিনিটেঞ্চৰ বাক্য আমি কেনেকৈ শুদ্ধ কৰিম ফিউচাৰ ইণ্ডিফেণ্টেঞ্চৰ বাক্য শুদ্ধ কৰাৰ কিছুমান নিয়ম আছে আৰু সেই নিয়মবিলাক যদি আমি ভালকৈ জানাওঁ তেন্তে ফিউচাৰ ইণ্ডিফেণ্টেঞ্চৰ বাক্য সহজে শুদ্ধ কৰিব পাৰিম আৰু কেইটামান নিয়ম কালত আলোচনা কৰা হয় নাম্বাৰ ওৱান নিয়ম নম্বৰ ওৱান যদি কোনো বাক্যত টুমৰ' আফটাৰনুন ইভিনিং চোন বেৰ চোন টু নাইট নেক্সট নেক্সট উইক বা নেক্সট ডে নেক্সট মান্থ নেক্সট ইয়াৰ নেক্সট জানুৱাৰী অৰ্থাৎ নেক্সটৰ লগত যিকোনো সময় উল্লেখ থাকিলে নেক্সটৰ লগত কি যিকোনো সময় উল্লেখ থাকিলে পেকত ফিউচাৰ ইণ্ডিফেণ্টেঞ্চত ব্যৱহাৰ কৰা হয় এই এডভাৰ্ভকেইটা আমাৰ জানিব লাগিব এই এডভাৰ্ভকেইটা সদায় ফিউচাৰ ইণ্ডিফিটেঞ্চত ব্যৱহাৰ কৰা হয় তুমাৰ মানে অহাকালি বা কাইলৈ আফটাৰনুন আবেলি ইভিনিং মানে গধূলি চোন সোনকালে বিৰিচোন মানে কি বৰ সোনকালে টু নাইট আজি ৰাতি বা ৰাতি নেক্সট ডে পিছদিনা নেক্সট উইক পিছসপ্তাহ নেক্সট মান্থ পিছৰ মা মাহ নেক্সট ইয়াৰ অহা বা অহা বছৰ বা পিছৰ মাহ পূজা ঠিক সেইদৰে নেক্সটৰ লগত যিকোনো বাৰ বা মা থাকিলেই ফিছা ইণ্ডিপেণ্ডেঞ্চৰ ব্যৱহাৰ কৰা হয় অহা আমি কেইটামান উদাহৰণ জনাওঁ ফিউচাৰ ইনহিমেটেঞ্চৰ বাক্য পৰীক্ষাত আমাৰ এনেকুৱা ধৰণৰ বাক্য দিব এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ যেনেকুৱা বাক্য দিয়া হৈছে ঠিক এনেকুৱা ধৰণৰ বাক্য আমাৰ পৰীক্ষাত দিব আমি কেনেকৈ শুদ্ধ কৰিম এই বাক্যবোৰ দেখাৰ লগে লগে যদি বাক্যটোত কোনো এডভাৰ্ট থাকে অৰ্থাৎ টুমৰ' নেক্সট ডে' আফটাৰনুন আদি এডভাৰ্ট থাকিলে বাক্যবিলাক ফিউচাৰ ইনহিমিটেঞ্চত ব্যৱহাৰ কৰা হয় অহা আমি এটা বাক্য ভালকৈ বুজি লওঁ বাকীখিনি তোমালোকে বুজি পাবা নাম্বাৰ ওৱান আই গ' টু স্কুল তোমাৰো মই কাইলৈ স্কুললৈ যাম বা মই অহাকালি স্কুললৈ যাম মই অহাকালি স্কুললৈ যাম ইয়াত বাক্যটো সম্পূৰ্ণভাৱে শুদ্ধ নাই ইয়াত কি আছে ভুল আছে ক'ত ভুল আছে বন্দনীত ভুল আছে গতিকে আমাৰ শুদ্ধ কৰিব লাগিব শুদ্ধ কৰি আমি কেনেকৈ শুদ্ধ কৰিম কাৰণ আমি জানিলোঁ যে ফিউচাৰ ইণ্ডিফিনিটেছৰ বাক্য এটা শুদ্ধ কৰোঁতে কিছুমান এডভাৰ্ভ এডভাৰ্ভ থাকিলে সেই বাক্যবোৰ ফিউচাৰ ইণ্ডিফিনিটেছত শুদ্ধ কৰা হয় এই শুদ্ধ কৰোঁতে তুমুৰ আমি পাইছোঁ গতিকে বাক্যটো ফিউচাৰ ইণ্ডিফিনিটেছত শুদ্ধ কৰিম এতিয়া ইয়াৰ গঠন কি ছাবজেক্ট প্লাছ শ্বেল বা উইল প্লাছ কি মেইনবাৰ্ভ ওৱান মেইন বাৰ্ভ কি ওৱান গতিকে আমি ছাবজেক্ট আই আইৰ লগত সদায় শ্বাল বহিব তাৰপিছত মেইনবাৰ পান কি গোৰ ভাৰ পান গৈ বাকী বাক্যৰ বাকীখিনি একেতে কথাই ৰাখিব লাগিব ইয়াত এটা কথা তোমালোকে মনত ৰাখিবা বন্দনী সদায় ভাল পান থাকে গতিকে ফিউচাৰ ইণ্টিফিউচ বাক্য উদ্যোগতে একেবাৰে ইজি কেৱল ছাবজেক্ট অনুযায়ী শ্বাল বা উইল ব্যৱহাৰ কৰিবা তোমালোকে তলৰ বাক্যখিনি ভালকৈ মনোযোগ দি দেখিবা কিবা নোপা থাকিলে ক'বা নাম্বাৰ টু দুটা বাক্যৰ মাজত ভালকৈ মনোযোগ দিবা দুটা বাক্যৰ মাজত পূৰ্ণাংগ বাক্য দুটা পূৰ্ণাংগ বাক্যৰ মাজত যিটো বাক্যাংশ ইফ আনলেছ টিল নাইবা আন টিলৰে আৰম্ভ হয় সেই বাক্যাংশটো প্ৰেজেণ্ট ইণ্ডিফেণ্টেঞ্চত ব্যৱহাৰ কৰা হয় আমি আগতে গম পাইছোঁ প্ৰেজেণ্ট ইণ্ডিফেণ্ডেঞ্চ কাৰ্ড বোলে এইখিনি আমি প্ৰেজেণ্ট ইণ্ডিফেণ্ডেঞ্চৰ ভিডিঅ'টোত ধুনীয়াকৈ আলোচনা কৰিছোঁ এটা পূৰ্ণাংগ বাক্য দেখা বাক্যটোত পূৰ্ণাংগ বাক্যটোত ইফ লৈ আৰম্ভ হৈছে তেন্তে এই বাক্যাংশটোৱেই হৈছে প্ৰেজেণ্ট ইনডিফিনিট আৰু ইফৰ পিছৰ যিখিনি বাক্য থাকে ইয়াত যেনেকৈ নিয়মত দিয়া হৈছে আৰু ইয়াৰ লগতে থকা দ্বিতীয় বাক্যাংশটো হৈছে ফিউচাৰ ইণ্ডিফিনিটেঞ্চ অৰ্থাৎ পিছৰ বাক্যাংশটোৱে হ'ব আমাৰ ফিউচাৰ ইনডিফিনিট টেন্স গতিকে তোমালোকে নিশ্চয় গম পালা যে দুটা বাক্যৰ মাজত যিটো বাক্য ই বা আনলেছ বা আন ট্ৰিলৰে আৰম্ভ হয় বা ট্ৰিলৰে আৰম্ভ হয় তেন্তে সেই বাক্যাংশটো হ'ব ক্ৰেজিনিভি আৰু ইয়াৰ লগত থকা দ্বিতীয় বাক্য বাক্যাংশটো হ'ব ফিউচাৰ ইণ্ডিভি টেন্স অৰ্থাৎ এনে বাক্য গঠন কৰোঁতে বাক্যত প্ৰথমতে ই বা আনলেছ আহিব পাৰে গতিকে প্ৰথমতে হওক বা মাজতে হওক আমাৰ মূল কথাটো মনত ৰাখিব লাগিব যে ই বা আনলেছ টিল বা আন টিলৰে যিখিনি বাক্যাংশ আছে সেই বাক্যাংশটোৱে হ'ব আমাৰ কি প্ৰেজেণ্ট ইনফিফিন তাৰ দ্বিতীয় বাক্যাংশটো অৰ্থাৎ ইয়াৰ লগত থকা দ্বিতীয় বাক্য বাক্যাংশটো হ'ব ফিউচাৰ ইনফিটেঞ্চ অহা আমি উদাহৰণ চালে গম পাম নম্বৰ ওৱান দেখা ই পি ড্ৰেইন আই চিয়েল নৰ্ট গড ইয়াত দুটা বাক্যাংশ আছে নিয়মত কোৱা হৈছে ইপ লৈ আৰম্ভ হোৱা বাক্যাংশটো হ'ল কি মনত আছেনে প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্স আৰু ইয়াত লগত থকা দ্বিতীয় বেকটো কোন টেঞ্চ হ'ব ফিউচাৰ ইণ্ডিফিনিট টেন্স ক্লাছ হৈছে তেন্তে ইয়াত কথা হ'ল বাক্য পৰীক্ষাটো দিলে তেন্তে শুদ্ধ কৰিম কেনেকৈ যে ইয়াত দুটা বাক্য আছে দুটা বাক্য এটা বাক্যাংশ কি আছে ফিউচাৰ ইণ্ডিফিনিট তেন্তে ইয়াৰ লগত থকা বাক্যাংশটো হ'ব প্ৰেজেণ্ট ইণ্ডিফিনিট কাৰণ ইয়াত বাক্যটো ইফ লৈ আৰম্ভ হৈছে এতিয়া আমি প্ৰেজেণ্ট ইণ্ডিফিনিটিছৰ বাক্য শুদ্ধ কৰিম কেনেকৈ যে প্ৰেজেণ্ট ইণ্ডিফিনিটিছৰ বাক্যতা শুদ্ধ কৰি লিখিবলৈ হ'লে ছাবজেক্ট অনুযায়ী মেইনবাৰৰ লগত এইজ বা ইয়াত জগ কৰিব লাগে তোমালোকে ইন প্ৰেজেণ্ট ইনফিনিটিছৰ বাক্য ইতিমধ্যে কেনেকৈ শুদ্ধ কৰিব লাগে জানিছা তেন্তে ইট যদি ছাবজেক্ট হয় তেন্তে ইয়াৰ লগত কি হ'ব এছ অৰ্থাৎ ইয়াত ইট ছাবজেক্ট ইফ চাবজেক্ট নহয় এটা কনজাংশ্যন তেন্তে ইট ছাবজেক্ট ইয়াৰ লগত কি হৈছে ইয়াত যোগ হৈছে বেকত আমাৰ কি হৈ গ'ল শুদ্ধ হৈ গ'ল নাম্বাৰ টু আই ৱাই ইট আণ্টিল হি কাম দেখা প্ৰথম বেকত ইফ প্ৰথম আছিল কিন্তু দ্বিতীয় বেকতৰ আণ্টিলটো মাজত আহিছে কৈছে যে মাজত বা প্ৰথম থাকিলেই নহ'ব ইয়াত ইফ বা আণ্টিল বা আনলেছ বা টিলৰে আৰম্ভ হোৱা বাক্যাংশটো হ'ব প্ৰেজেণ্ট ইণ্ডিফিনিট ইয়াত আন তিলৰে আৰম্ভ হোৱা বাক্যাংশটো হ'ব কি প্ৰেজেণ্ট ইণ্ডিফিনিট আৰু ইয়াৰ লগত দ্বিতীয় বাক্যাংশটো হ'ব কি ফিউচাৰ ইণ্ডিফেণ্ডেঞ্চ তেন্তে ইয়াত প্ৰথম বাক্যটো প্ৰেজেণ্ট ইণ্ডিফেণ্ডেঞ্চত শুদ্ধ কৰা কৰিব লাগিছিল কিন্তু ইয়াত ফিউচাৰ ইণ্ডিফেণ্ডেঞ্চৰ বাক্য শুদ্ধ কৰিব লাগিব দেখা এইখিনি শুদ্ধ আছেই প্ৰেজেণ্ট ইণ্ডিফিনিট তেন্তে আমি শুদ্ধ কৰিম ফিউচাৰ ইণ্ডিফেণ্ডেঞ্চ কি আই আইৰ লগত শ্বেল বাৰ পন বাৰ পন হৈ গ'ল একেবাৰে ইজি নাম্বাৰ থ্ৰী ইউ উইল ফেইল ইন দ্য একজামিনেশ্যন আনলেছ ইউ ৱাৰ্ক হাৰ্ড দেখা আনলেছ ইউ ৱাৰ খাৰ্ড এইখিনিয়ে হ'ল আমাৰ প্ৰেজেণ্ট ইনডিফিনিটেঞ্চৰ বাক্য এতিয়া ক'ব পাৰা যে ইউ ৱৰ্কৰ লগত এছ যোগ হোৱা নাই কাৰণ ইউ থাকিলে আমাৰ প্ৰেজেণ্ট ইনডিফিনিটেঞ্চত মেইনবাৰ লগত এছ বা ই এছ যোগ কৰা নহয় তোমালোকে ইতিমধ্যে গম পাইছা তেন্তে এইখিনি প্ৰেজেণ্ট ইনটেঞ্চৰ বাক্য শুদ্ধ আছে তেন্তে আমাৰ কি কৰিব লাগিব ফিউচাৰ ইণ্ডিফিটেঞ্চৰ বাক্যটো শুদ্ধ লাগিব যে ফিউচাৰ ইণ্ডিফেণ্টেঞ্চৰ বাক্য কেনেকৈ শুদ্ধ কৰিব লাগে শ্বেল বা উইল ইউৰ লগত কি পাম শ্বেল বা উইল যে ইউ ইউৰ লগত সদায় কি হ'ব উইল ব্যৱহাৰ হ'ব সেইকাৰণে ইয়াত উইল হৈছে মেইন বাৰ পইণ্ট ইয়াত আছে গতিকে ইয়াত মেইন বাৰ পইণ্ট দিছোঁ আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে ফিউচাৰ ইণ্ডিপেণ্ডেঞ্চৰ ব্যৱহাৰ সম্পৰ্কে যি ভিডিঅ'টো আজি দিলোঁ সেই ভিডিঅ'টো দেখি ভালকৈ বুজি পাবলৈ সক্ষম হৈছে আকৌ কৈ আছোঁ যে ফিউচাৰ ইণ্ডিপেণ্ডেঞ্চৰ বাক্য এটা শুদ্ধকৈ লিখিবলৈ হ'লে গঠন ছাবজেক্ট প্লাছ চেল বা উইল প্লাছ মেনুৱেল পাৰ পইণ্ট প্লাছ চবজেক্ট বা এক্সটেনশ্যনৰ প্ৰয়োজন হয় এই গঠন অনুসৰি আমি যদি বাক্য লিখোঁ তেন্তে সেই বাক্যটো আপোনাৰ আমাৰ কি ফিউচাৰ ইণ্ডিপেণ্ডেঞ্চ আদাৰৱাইজ বাক্যটো ভুল হ'ব এক নম্বৰ নিয়ম যে যদি কোনো বাক্যত তোমাৰো আফটাৰনুন ইভিনিং চোন বিৰি চোন টু নাইট নেক্সট ডে নেক্সট উইক নেক্সট মান্থ নেক্সট ইয়াৰ নেক্সট জানুৱাৰী অৰ্থাৎ নেক্সট লগত যিকোনো সময়ে উল্লেখ থাকিলে বাক্যটো ফিউচাৰ ইণ্ডিপেণ্ডেঞ্চত ব্যৱহাৰ কৰা হয় নম্বৰ টু যদি দুটা বাক্যৰ মাজত দ্বিতীয় বাক্যাংশ ইফ আনলেছ টিল বা আন ট্ৰিল আৰম্ভ হয় তেন্তে সেই বাক্যাংশটো হ'ব প্ৰেজেণ্ট ইণ্ডিপেণ্ডেঞ্চ আৰু ইয়াৰ লগত থাকে দ্বিতীয় বাক্যটো হ'ব ফিউচাৰ ইণ্ডিফিনিটেঞ্চ গতিকে এই ইয়াতভাৰ্ভকেইটা ভালকৈ জানিব লাগিব আৰু দুই নম্বৰত সেই কনজাংশ্যনকেইটা ভালকৈ আমাৰ মনত ৰাখিব লাগিব প্ৰাত্ৰ ছাত্ৰীসকল আজিলৈ এইখিনি অহা কালাজত আকৌ লগ পাম